boy. Hane. Moi. Adi. Mai. Eta. Winia. Yespi. Bonaba. Mayuke. Madi. Ayu. Senetu. Sakai. Ui. Bye. Tata. Bye bye. Ui, ketabang bye. নমস্কাৰ চন্দনা ক্ৰিয়েটিভিটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাম কোমলীয়া সজিনা মাছ আৰু বিলাহীৰ সৈতে বহুতে সোৱাদ লগা এখন ৰেচিপি। তাৰ বাবে মই এয়া শ'ল মাছ লৈছোঁ। আপোনালোকে যিকোনো মাছৰ সৈতে বনাব পাৰিব। 4টা অলপ সৰু সাইজৰ বিলাহী লৈছোঁ, 4টা পিঁয়াজ লৈছোঁ, এয়া আদা আৰু নহৰু লৈছোঁ অকণমান, এইখিনি পটাত মিহিকৈ বটি ল'ম। এয়া মছলা লৈছোঁ, সৰু চামুচেৰে এচামুচ ধনিয়াৰ গুড়ি, সৰু চামুচেৰে এচামুচ জিৰাৰ গুড়ি আৰু সৰু চামুচেৰে এচামুচ কিটচেন কিং মছলাৰ গুড়ি লৈছোঁ। আৰু এয়া কেঁচা জলকীয়া লৈছোঁ 5টা। কোমলীয়া সজিনাখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু 3টা মিডিয়াম সাইজৰ আলু লৈছিলোঁ। এই আলুখিনি দীঘল দীঘলকৈ এনেকুৱাকৈ কাটি ল'লোঁ। এইখিনি আছিল আজিৰ ৰেচিপিটোৰ যোগাৰ। বলক এতিয়া ৰেচিপিটোলৈ আগবাঢ়োঁ। প্ৰথমতে মই মাছখিনি ভাজি ল'ম। কেৰাহী গৰম হৈছে, কেৰাহী গেছৰ ওপৰত তুলি দিছিলোঁ, তেলটো দি ল'লোঁ। তেলটো গৰম হৈছে, এতিয়া মাছখিনি ভাজি ল'ম। মাছখিনি ভজা হৈ গ'ল, এতিয়া নমাই থ'ম। এতিয়া অকণমান এই তেলত পাঁচফোৰণ দি দিলোঁ, কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি অকণমান ভজা যেন হ'লে বিলাহীখিনি দি দিম। এতিয়া কাটি থোৱা বিলাহীখিনি দি দিলোঁ। বিলাহীখিনি দুবাৰমান লৰাই চৰাই কাটি থোৱা সজিনা আৰু কাটি থোৱা আলুখিনি দি দিম। সজিনাখিনি দি দিলোঁ, আলুখিনিও দি দিলোঁ। নিমখখিনি দি দিলোঁ, নিমখটো আপোনালোকে সোৱাদৰ জোখতে দিব। হালধিখিনিও দি দিলোঁ। আদা আৰু নহৰুৰ পেষ্টটো দি দিলোঁ। আৰু এতিয়া ধনিয়াৰ গুড়ি, জিৰাৰ গুড়ি, কিটচেন কিং মছলাৰ গুড়ি আৰু কেঁচা জলকীয়া ইয়াতেখিনি মছলা দি দিলোঁ। আটাইখিনি মছলা দি কিছু সময় ভাজি থাকিলোঁ। এতিয়া জুইটো কমকৈ দি এখন ঢাকনিৰে অলপ সময় ঢাকি থ'ম। জুইটো কমকৈ দি প্ৰায় 5 মিনিটমান সময় ঢাকি থৈছিলোঁ এখন ঢাকনিৰে। 5 মিনিট সময় হৈ গ'ল, ঢাকনিখন গুচাই চাম। এই সজিনাখিনি এনেদৰে ভাজি থাকোঁতেই সিজি যায়, ইয়াৰে সিঠা নোলায়। সজিনা পুৰত হ'লে যিটো সিঠা ওলায় চবাই খোৱাৰ পিছত, সেইটো নোলায়, ডাইৰেক্ট গিলি খাব পাৰি। আপোনালোকেও ট্ৰাই কৰি চাব, বিৰাট ভাল লাগে, বিৰাট টেষ্টি লাগে খাবলৈ, মোৰ বহুত প্ৰিয় হয় এইখন আঞ্জা। এতিয়া সজিনাখিনি সিজি গৈছেনে নাই চাম। প্ৰথমে আলুখিনি চাম, এই আলুখিনি চাওক ধুনীয়াকৈ সিজি গৈছে, এনেকৈ চাব ধুনীয়াকৈ সিজি গৈছে। এতিয়া
সজিনা চাম আমি এতিয়া সজিনাটো চাম সিজি গৈছে ৰে নাই এসা দুই টুকুৰা হৈ গৈছে ধুনীয়াকৈ সিজি গৈছে এতিয়া এইখিনি অলপ সময় আৰু ভাজি ইয়াত অলপ পানী দি দিম ইমান ধুনীয়াকৈ দুটুকুৰা হৈ গৈছে মাজেৰে সিজি গৈছে একদম কুমলীয়া সজিনা বিৰাট ভাল লাগে বিৰাট টেষ্টি লাগে এনেদৰে কিছু সময় ভাজি থাকিলোঁ এতিয়া ইয়াত অলপ পানী দি দিম আলুখিনি আৰু সজিনাখিনি ধুনীয়াকৈ সিজি গৈছে এইখন আঞ্জা বেছি পনীয়াকৈ খাব নালাগে অলপ থুপথুপীয়াকৈ খালে বেছি ভাল লাগে ইয়াত আপোনালোকে ইচ্ছা কৰিলে অকণমান বেহৰো দিব পাৰে মই বেহৰ দিয়া নাই পানী দিয়াৰ পাছত আৰু 5 মিনিট সময় উতলিবলৈ দিম সজিনা আৰু আলুখিনি আৰু এখন ঢাকনিৰে ঢাকি থম 5 মিনিট সময় হৈ গ'ল ঢাকনিখন গুচাই চাম ধুনীয়াকৈ উতলি আছে ইয়াত এতিয়া ভাজি থোৱা মাছ কেইপিচ দি দিম মাছ কেইপিচ দি দিলোঁ ভাজি থোৱা মাছ কেইপিচ এতিয়া আৰু অলপ সময় ঢাকনি এখন দি থম 2 মিনিটমান সময় উতলিবলৈ দিম আৰু এনেদৰে 2 মিনিট 3 মিনিটমান সময় উতলিবলৈ দিলোঁ এতিয়া ঢাকনিখন গুচাই চাম কোমলীয়া সজিনা মাছ বিলাহীৰে তৰকাৰীখন ৰেডি হৈ গ'ল এতিয়া জুইটো নমাই থম এতিয়া বেলেগ বাচনত নমাই ল'ম এতিয়া কোমলীয়া সজিনা মাছ বিলাহীৰে বনোৱা তৰকাৰীখন বেলেগ বাচনত নমাই ল'লোঁ কোমলীয়া সজিনা আৰু মাছ বিলাহীৰে বনোৱা তৰকাৰীখন ৰেডি হৈ গ'ল চাওক ইমান ধুনীয়া হৈছে খাবলৈও বহুত টেষ্টি লাগে বহুত ভাল লাগে খাবলৈ আপোনালোকে ঘৰত ট্ৰাই কৰি চাব নিশ্চয় ভাল পাব যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো টিপি দিব